নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰীত নামভৰ্তিৰ সম্পৰ্কত মাধ্যমিক শিক্ষা পৰিষদৰ পৰা জাৰি কৰা নিৰ্দেশনাৰ ওপৰত। যেহেতু AHSECত নামভৰ্তিৰ বাবে ইতিমধ্যে মাধ্যমিক শিক্ষা পৰিষদে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে। 29 মে'ৰ পৰা অনলাইন যোগে আপোনালোকে আবেদন কৰিব পাৰিব নামভৰ্তিৰ বাবে আৰু অহা 9 জুনত নামভৰ্তি আবেদনৰ অন্তিম দিন হয়। 12 জুনত প্ৰকাশ পাব শিক্ষাৰ্থীসকলৰ চূড়ান্ত তালিকা। 13-15 জুনত নিশ্চিত কৰিব লাগিব নামভৰ্তিৰ বিষয়ে। দৰ্পণ পৰ্টেলত উপলব্ধ হ'ব শিক্ষাৰ্থীৰ তালিকা। এজন শিক্ষাৰ্থীয়ে সৰ্বাধিক 5খন আবেদন কৰিব পাৰিব, অৰ্থাৎ এজন শিক্ষাৰ্থীয়ে 5খন শিক্ষানুষ্ঠানত নামভৰ্তিৰ বাবে আবেদন কৰিব পাৰিব। গতিকে আপুনি যদি এতিয়ালৈকে শিক্ষানুষ্ঠান কোনখনত নামভৰ্তি কৰিব সেই সম্পৰ্কত নিশ্চিত সিদ্ধান্ত ল'ব পৰা নাই, তেতিয়াহ'লে আপুনি আপোনাৰ পচন্দৰ 5খন শিক্ষানুষ্ঠানত নামভৰ্তিৰ বাবে আবেদন কৰক। যিহেতু কোনোবা এখনত নাপালে আপুনি কোনোবা এখনত এডমিশ্যন ল'ব পাৰিব আৰু সময়মতে যদি আপোনালোকে এপ্লাই নকৰে তেতিয়াহ'লে ভৱিষ্যতে পৰ্টেলত নামভৰ্তি কৰিবৰ বাবেও আপোনালোকৰ অসুবিধা হ'ব। গতিকে আপোনালোকে পলম নকৰি এই নিৰ্দিষ্ট দিনৰ ভিতৰত আপোনালোকে আবেদন কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।